হেল্ল' বন্ধুসকল, মই আছোঁ আপোনালোকৰ সৈতে স্মৃতি। আজি আমাৰ পৃথিৱীত এটা বহুত ডাঙৰ সমস্যা আছে যাক কেতিয়াও প্ৰত্যেকভাৱে সমস্যাৰ ৰূপত দেখা নাই। ইয়াৰ ফলস্বৰূপে এইটো দেখিব পোৱা গৈছে যে বহু মানুহে নিজৰ জীৱনত আগুৱাই যাব পৰা নাই, মূৰত হাত দি ভাবিবলৈ বাধ্য যে কিয় জীৱনত আগুৱাব পৰা নাই। ইয়াত আপোনাৰ মোৰ দৰে মানুহৰ দুখ নাই, গতিকে আজি আমি এই বিষয়ে কিবা শিকিব পাৰিম বুলি আশা এটা থাকিল। কাহিনী আৰম্ভ হয় আমাৰ পৃথিৱীখনৰ নতুন ছিষ্টেমক লৈ, যাৰ দ্বাৰা আমাৰ পৃথিৱীখন চলি আছে। যেতিয়াৰ পৰা 1700 শতিকাত ইণ্ডাষ্ট্ৰিয়েল আৰু কৰ্পৰেট মুভমেণ্ট আহিল, তেতিয়াৰ পৰা ঘৰৰ পুৰুষসকলৰ বাহিৰত কাম কৰিবলৈ যোৱা হ'ল আৰু এজন শিশু বেছিভাগ সময় ঘৰতেই মাকৰ লগত সময় পাৰ কৰিব ধৰিল। নেচাৰেলি আপুনিও কল্পনা কৰিব পাৰে যে শিশুটোৰ মাকৰ লগত বহু ক্লোজ হ'ব আৰু মাকৰ পৰা বহুত কথা শিকিব পাৰিব। কিন্তু সমস্যা ইয়াতে আহি পৰে। এজন মায়ে শিশুক প্ৰকৃত পুৰুষ, যাক আমি সাধাৰণ ভাষাত আচলি মৰ্দ বুলি কওঁ, সেয়া শিকাব নোৱাৰে। অৰ্থাৎ মা এজনে শিশু এজনক সমস্যা কেনেকৈ হেণ্ডেল কৰিব লাগে তাক সঠিককৈ শিকাব নোৱাৰে। ফলস্বৰূপে শিশুৰ ৰোল মডেল আৰু ইনফ্লুৱেঞ্চাৰ মহিলাসকল হ'বলৈ ধৰিলে। আকৌ এজন ফেমিনিন ট্ৰেইটছৰ কাৰণে গোটেই মেস্কুলিন ট্ৰেইটছ ডাইলিউট হ'বলৈ ধৰিলে। মা এজন শিশুক বহুত ছেফ ৰাখিবলৈ বিচাৰে নিজৰ ভালপোৱা কাৰণে। পৃথিৱীখনত কেনেকৈ খুলি মেলি থাকিব লাগে সেয়া আৰু সমাজখন কেনেকৈ সহজভাৱে স্বীকাৰ কৰিব লাগে সেয়াও মা এজনে শিকালে। এই সকলোবোৰ হৈছে ফেমিনিন ট্ৰেইটছ, অৰ্থাৎ স্ত্ৰীৰ চাৰিত্ৰিক বৈশিষ্ট্য। এই সকলোবোৰ জৰিয়তে এজন ভাল আজ্ঞাকাৰী শিশু হ'ব পাৰি, কিন্তু ষ্ট্ৰং কেনেকৈ হ'ব লাগে সেয়াতো এজন মায়ে শিকাব নোৱাৰে, কিয়নো পুৰুষ ছিষ্টেমৰ বাহিৰত এডভেঞ্চাৰ, দুঃসাহসিক কাম কৰিছে শক্তিশালী হয়, সমস্যাৰ সমাধান কৰিছে কনফিডেঞ্চ পায় আৰু নতুন নতুন বস্তুৰ আৱিষ্কাৰ কৰে। বন্ধুসকল, পুৰুষ শক্তিশালী হোৱাটো অতিকৈ প্ৰয়োজনীয়, নহ'লে জীৱন আপোনাক থিতাতেই পেলাই আগুৱাই যাব। আৰু বন্ধুসকল, ষ্ট্ৰং হোৱাৰ অৰ্থ এয়া নহয় যে শাৰীৰিকভাৱে শক্তিশালী হ'ব লাগে, ইয়াৰ পৰিৱৰ্তে মেণ্টেলি ইম'শ্যনেলি শক্তিশালী হ'ব পৰাটোৱে ইয়াত কোৱা হৈছে। শাৰীৰিকভাৱে শক্তিশালী হোৱাটোৱেই আপোনাক ওজন দাঙিবলৈ সক্ষমতা দিব, কিন্তু মেণ্টেলি বা মানসিকভাৱে শক্তিশালী হ'লে পৃথিৱীখন জিকিব পাৰি। এইটো হৈছে প্ৰকৃত পুৰুষত্ব। আৰু বন্ধুসকল, আপোনালোকৰ কাৰোবাৰ লগত কাজিয়া লাগিলে চিঞৰি উঠা আচলি মৰ্দ হয় যদি সন্মুখত আহ। আজিৰ জেনেৰেশ্যন এই ইয়াকেই প্ৰকৃত পুৰুষত্ব বা মৰ্দাংগী বুলি ভাবিব, কিন্তু ই প্ৰকৃত সঁচানে? যদি এয়া আপোনাৰ পৰিয়ালৰ বা ভালপোৱা মানুহৰ বাবে নহয়, তেনেহ'লে এয়া প্ৰকৃত পুৰুষত্ব নহয়, তাৰ পৰিৱৰ্তে ইনচিকিউৰিটিহে। আনফৰ্চুনেটলি যদি কোনোবাই ইনচাল্ট কৰা বা সৰু সৰু কথাৰ বাবে বেয়া কোৱা মানুহক মাৰিবলৈ বা প্ৰতিশোধ ল'বলৈ আৰম্ভ কৰাটোৱেই আজিৰ দিনত প্ৰকৃত মৰ্দাংগী অথবা পুৰুষত্ব বুলি ভবা যায়, কিন্তু এইটোহে বুজায় যে আপুনি মেণ্টেলি দুৰ্বল হয় আৰু অলপো ইম'শ্যনেল কষ্ট সহ্য কৰিব নোৱাৰে, সেয়েহে এয়া প্ৰকৃত পুৰুষত্ব নহয়। কি হ'ব তেতিয়া যেতিয়া তেনে সমস্যাৰ বৰষুণৰ সৃষ্টি হয় আৰু এইখিনিতে এনে মানুহ গিবাক কৰিবলৈ বাধ্য হয়? এইটো বুজিব লাগিব যে মানৱতাৰ মাজত দুই ধৰণৰ শক্তি বা এনাৰ্জি আছে। এটা হৈছে মেস্কুলিন এনাৰ্জি, যি পুৰুষৰ লগত থাকে, আৰু আন হৈছে ফেমিনিন এনাৰ্জি, যি স্ত্ৰীৰ লগত থাকে। আৰু বিশ্ব ব্ৰহ্মাণ্ডত এই দুয়োটাৰ বেলেঞ্চ হোৱাটো অতিকৈ প্ৰয়োজনীয়। মেস্কুলিন এনাৰ্জি নিডৰ হয় আৰু নিজৰ জীৱনত প্ৰয়োজনীয় বস্তু নিজেই কৰি লয়, নিজৰ সমস্যা নিজেই বনায়, বাহিৰৰ পৃথিৱীক পজিটিভলি ইনফ্লুৱেঞ্চ কৰে আৰু পৃথিৱীত সকাৰাত্মক পৰিৱৰ্তন আনে মানৱীয়তাৰ কাৰণে। নিজৰ নিজৰ ভালপোৱাজনৰ অধিকাৰৰ কাৰণে আগত থিয় হ'বলৈ শিকায় আৰু জীৱনত আগুৱাই যাবলৈ শিকায়। আনফালে আছে ফেমিনিন এনাৰ্জি, যি পেচিভ হয়, ফলত ইহঁত বহুত ইম'শ্যনেল হয়। ই নিজৰ চাৰিওফালৰ পৰিৱেশৰ পৰা নিজৰ শক্তি পায়। বাহিৰৰ পৰিৱেশে ইহঁতৰ মন অতি সোনকালে পৰিৱৰ্তন কৰিব পাৰে বা মুড বেয়া কৰিব পাৰে। ফেমিনিন এনাৰ্জি নাৰ্চাৰিং হয়, অৰ্থাৎ নিজৰ আৰু নিজৰ ভালপোৱাসকলৰ কেয়াৰ কৰে, আৰু সেয়েহে ফেমিনিন এনাৰ্জি আৰু মেস্কুলিন এনাৰ্জি এই দুয়োটা শক্তি বেলেঞ্চ হৈ থাকে। ফেমিনিন এনাৰ্জিয়ে মেস্কুলিন এনাৰ্জিক সম্পূৰ্ণ কৰে। যেতিয়া এই দুয়োটাৰ মিলন হয় তেতিয়া এটা হেলদি ৰিলেশ্যন গঢ়ি উঠে। কিন্তু আজিৰ দিনৰ চোৱা চিতা ইনফ্লুৱেঞ্চে পুৰুষবোৰক প্ৰকৃত পুৰুষত্ব বা আচলি মৰ্দ পোৱাত বাধা দিয়ে, কিয়নো আজিৰ দিনৰ ৰোল মডেলবোৰেও বহুত ভুল আৰু জেণ্ডাৰ ইনইকুৱালিটিৰ নামত ফেমিনিজম অহাৰ পৰা ই আৰু ডাঙৰ সমস্যালৈ পৰিৱৰ্তন হৈছে। পুৰুষত্বৰ আজিৰ দিনত ইগনোৰ হ'বলৈ ধৰিছে আৰু ইয়াক বদনামো কৰা হয়। যি গুণ প্ৰকৃত পুৰুষত্বৰ নহয়ে তাকো পুৰুষত্বৰ নাম দি বদনাম কৰা হয়। পুৰুষত্বৰ লগত ঘৃণা, হত্যা, ধৰ্ষণ আৰু অপৰাধক সংযোগ কৰা হয়, কিন্তু এই সকলোবোৰ মৰ্দাংগী বা পুৰুষত্বৰ পৰা বহু দূৰত। এই সকলোবোৰ মানসিক বলৰ অভাৱতেই হয়, দুৰ্বলতাৰ কাৰণেহে, যি পুৰুষত্বৰ সম্পূৰ্ণ বিপৰীত। এইখিনিতে কিছুমান হাৰ্ড কোৰ ফেমিনিষ্টবোৰে নিজৰ ইনচিকিউৰিটি লুকাবলৈ পুৰুষক দুখ দিয়ে আৰু পিছত পুনৰ ইহঁতে ক'ব যে পুৰুষ স্ত্ৰীৰ নিচিনা দুৰ্বল। ইয়াত আমি এইটো কোৱা নাই যে স্ত্ৰী পুৰুষতকৈ দুৰ্বল,
ইয়াৰ পৰিৱৰ্তে পুৰুষ আৰু স্ত্ৰী দুয়োটা নিজৰ নিজৰ ঠাইত সম্পূৰ্ণৰূপে ঠিকে আছে আৰু মানৱীয়তাৰ ভৱিষ্যতৰ কাৰণেও দুয়োটাৰো অতি প্ৰয়োজনীয়। এনেকৈয়েতো আজিকালি পৃথিৱীখন আগবাঢ়ি আছে, কিন্তু নিজৰ ব্যক্তিগত বিচাৰধাৰা আনৰ ওপৰত জাপি দিয়াটো ঠিক জানো? পুৰুষ বা মহিলাৰ যিয়েই নহওক, নিজকেই নিজে বিশ্বাস কৰিব পাৰিব লাগিব আৰু নিজৰ নিজৰ ঠাইত ছেল্ফ ৰেচপেক্টো আছে। মেস্কুলিন এনাৰ্জি আৰু ফেমিনিন এনাৰ্জি, এই দুয়োটাই অৰ্থ হৈছে কোনো দিন কোনো মুহূৰ্ততে নিজৰ ওপৰত ৰিগ্ৰেট কৰিবলৈ বাধ্য নোহোৱা আৰু সদায় নিজৰ ছিটুৱেশ্যন আগতকৈ ভাল বনাই ৰখা। আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল, স্ত্ৰী অথবা মহিলাৰ মাজতো পুৰুষৰ গুণ থাকিব পাৰে, অৰ্থাৎ এজনী মহিলাৰ লগতো মেস্কুলিন এনাৰ্জি থাকিব পাৰে। এনে নহয় যে মহিলাই পুৰুষেই যি কৰে সেয়াই কৰিব নোৱাৰিব। যদি আপুনি এজন মহিলা হয় আৰু আগতে কোৱাৰ দৰে নিজৰ পৃথিৱী নিজেই গঢ়িবলৈ প্ৰতিজ্ঞাবদ্ধ, তেনেহ'লে আপুনিও মেস্কুলিন এনাৰ্জি হৈ নিজৰ কাম কৰি যাব পাৰে আৰু পুৰুষৰ দৰে একে ফলাফল পাবলৈ সক্ষম হ'ব। আৰু পুৰুষৰ কাৰণে আশা কৰোঁ প্ৰকৃত পুৰুষত্ব কি সেয়া বুজি উঠিছা। আনৰ লগত সৰু সৰু কথাত কাজিয়া নকৰি, কোনো ধৰণৰ দুৰ্বলতা নিজৰ মনত চানি ধৰিবলৈ নিদি পৃথিৱীখন পজিটিভলি পৰিৱৰ্তন হোৱা সহায় কৰি জীৱনত আগবাঢ়ি যাওক। সফলতাৰ সকলোৰে হাতত আছে। এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব, ঠিক আছে।